মনু চুম কিচেনলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি মই এটা তিতা কেৰেলাৰ একেবাৰে ইউনিক ৰেচিপি লৈ আহিছোঁ। তাৰ কাৰণে মই তিতা কেৰেলাকেইটা গোটা গোটা এই ধৰণে ভালকৈ ধুই ল'ম। ভালকৈ পানীত তিয়াই পেলাই অলপ দেৰি মই 20 মিনিটমান পানীত তিয়াই থৈ দিম। তেতিয়া কি হ'ব, তাৰ বালি চালি যি আছে পৰি যাবগৈ আৰু তেতিয়া ভালকৈ ধুই ল'ম। ধুই পেলাই মই এই চাইজৰে কাটি লৈছোঁ। এয়া চাওক, এই চাইজৰে মই কাটি লৈছোঁ। কাটি পেলাই এইখিনি এতিয়া মই আগৰ প্ৰচেছটো কৰিম। তাৰ কাৰণে মই এটা চচপেনত পানী উতলাইছে আৰু উতল আহি গ'ল। তাৰপিছত মই নিমখ দিলোঁ। দি পেলাই তিতা কেৰেলাখিনি মই ইয়াত দি দিম। তেতিয়া তাৰ তিতা ভাৱটো অলপ কমি যাবগৈ। আৰু এতিয়া এইখিনি দি পেলাই মই অকল 2 মিনিট, বেছি সময় নহয়, এইটো পূৰা সিজিব নালাগে। আৰু অলপ 2 মিনিটমান উতলোৱাৰ পিছত তাৰপিছত মই এইটো নমাই দিম। এয়া চাওক, অলপ নিমখ আৰু উতলা পানীত দিলে কি হ'ব, তাৰ তিতা ভাৱটো অলপ কমি যাবগৈ। এই ধৰণে মই 2 মিনিটমান উতলাই পেলাই এইটো এতিয়া নমাই দিম। এয়া চাওক, এইখিনি পূৰা সিজা নাই, এইখিনি অলপ তিতা ভাৱটো গুচি গ'ল। আৰু এই সময়ত এইখিনি মই নমাই দিম। আৰু এই ধৰণে মই গোটেইখিনি নমাই দিম। মই গেছটো বন্ধ কৰি দিলোঁ আৰু এতিয়া এইখিনি নমাই পেলাই অলপ ঠাণ্ডা হ'বলৈ দিম। আৰু এয়া চাওক, এইখিনি অলপ মছলা লৈছোঁ মই। আচাৰৰ যিটো মছলা হয়, জিৰা, ধনিয়া, চফ আৰু শুকান জলকীয়া, আজৱাইন, এই গোটেইখিনি আচাৰৰ মছলা মই লৈ লৈছোঁ। আচাৰৰ মছলা দি আজি মই তিতা কেৰেলাটো বনাম। আৰু মছলাখিনি ভাজি লৈ মই এইখিনি গ্ৰাইণ্ডাৰত পিচি ল'লোঁ, মিক্সিত পিচি ল'লোঁ। পিচি পেলাই এই ধৰণে চাওক, এইখিনি মই ভালকৈ পিচি ল'লোঁ। আৰু এই ধৰণে আপোনালোকে বনাইছেনে? যদি এবাৰ নাই বনোৱা, এবাৰ বনাই চাবচোন। এতিয়া কেৰাহীখন পাতিলোঁ, পাতি পেলাই তেলখিনি গৰম হ'বলৈ দিলোঁ। তেলখিনি গৰম হোৱাৰ পিছত মই তিতা কেৰেলাখিনি ভাজি ল'ম। এয়া চাওক, তিতা কেৰেলাখিনি মই পূৰা ভালকৈ এইখিনি ভাজি ল'ম। আৰু এই ধৰণে আপোনালোকে বনাইছেনে? এইটো আচাৰৰ মছলা দি পেলাই বনোৱা হয়। ইমান টেষ্টি হয় খাবলৈ। তিতা কেৰেলাটো আমি সদায় ভাজি খাওঁ, সদায় একেধৰণৰ কিমান খাব। অলপ বেলেগকৈ বনাই মাজে মাজে খাবলৈও ভাল লাগে। আৰু এতিয়া এইখিনি চাওক, এই ধৰণে ৰঙচুৱা অলপ হৈ গৈছে। আৰু এই ধৰণে ৰঙচুৱা হোৱাৰ পিছত মই এইখিনি তেলৰ পৰা উঠাই ল'ম। আৰু এতিয়া এইখিনি উঠোৱাৰ পিছত মই এতিয়া এটা এটাকৈ এইখিনি গোটেইখিনি উঠাই ল'ম। আৰু আপোনালোকে এই ধৰণে বনাইছেনে? যদি বনাইছে তেতিয়াহ'লে, যদি নাই বনোৱা তেতিয়াহ'লে এবাৰ বনাই চাব। আৰু এটা ডাঙৰ পিঁয়াজ সৰু সৰুকৈ কাটি পেলাই মই এই ধৰণে দি দিছোঁ। দি পেলাই পিঁয়াজখিনি মই ভালকৈ ফ্ৰাই কৰি ল'ম। পূৰা ভালকৈ এইখিনি ফ্ৰাই কৰি ল'ম। যদি মোৰ ভিডিঅ'বোৰ ভাল লাগে, প্লিজ কমেণ্ট কৰিব আৰু লাইক কৰিব আৰু ছাবস্ক্ৰাইব কৰি দিব। আৰু মই পিঁয়াজখিনিতে মই কি কৰিছোঁ, অলপ দি দিছোঁ, নিমখ দি দিছোঁ। তেতিয়া কি হ'ব, পিঁয়াজখিনি সোনকালে সিজি যাবগৈ। আৰু ইয়াত মই এতিয়া অলপ পানী দি দিছোঁ। তেতিয়া পিঁয়াজখিনি আৰু ভালকৈ এইখিনি অলপ উতলিবলৈ দিম। দিয়াৰ পিছত তেতিয়া এইখিনি অলপ কুক হৈ যাবগৈ আৰু অলপ সিজিও যাবগৈ। আৰু এতিয়া ইয়াত মই নহৰু দিছোঁ। নহৰু মই অলপ বেছিকৈ দিছোঁ আৰু কাটি কাটি দিছোঁ, সৰু সৰুকৈ কাটি পেলাই মই নহৰুখিনি দিছোঁ। নহৰু ইয়াত অলপ বেছি দিলে তাৰ টেষ্টটো খুব ভাল হয়। আৰু ইয়াত মই হালধি পাউডাৰ দিছোঁ, জলকীয়াৰ পাউডাৰ দিছোঁ। আৰু যিখিনি মই মছলা পিচি থৈছিলোঁ, আচাৰৰ মছলা, সেই মছলাখিনিও মই ইয়াত দি দিছোঁ। আৰু ইয়াত অলপ মোৰ মছলা কম লাগিছিলে আৰু অলপ মই মছলা দি দিছোঁ, আচাৰৰ মছলা দি দিছোঁ। আৰু যিহেতু মছলা গোটেইখিনি শুকান হয়, সেইকাৰণে মই এইখিনি অলপ দেৰি উতলাম। তেতিয়া কি হ'ব, অলপ ঢাকি পেলাই উতলাম, তেতিয়া মছলাখিনি অলপ ফুলি যাবগৈ। এয়া চাওক, মছলাখিনি ফুলিও গ'লগৈ আৰু ওপৰত এই ধৰণে তেলখিনি বিৰিঙি আহিছে। তেলখিনি বিৰিঙি অহাত আমাৰ তিতা কেৰেলাখিনি, ভাজি থোৱা তিতা কেৰেলাখিনি মই ইয়াত দি দিম। এইখিনি দিয়াৰ পিছত অলপ মই লৰাই দিম। দি পেলাই তাৰপিছত অলপ গেছটো বেছি নবঢ়াওঁ, অলপ বঢ়াই দিম, নহ'লে পূৰা শুকাই যাব আৰু তিতা কেৰেলাখিনি নিসিজে। আৰু অলপ ফ্লেমটো অলপ হাই কৰিম। আৰু কৰি পেলাই মই এইখিনি ঢাকি পেলাই থৈ দিম। যিহেতু আমাৰ তিতা কেৰেলাখিনি ভালকৈ পূৰা কুক হোৱা নাই। এইখিনি পূৰা সিজাৰ পিছত তাৰপিছত এয়া চাওক, এবাৰ কৰাৰ পিছত ঢাকন দিয়াৰ পিছত 5 মিনিটমান মই এই ধৰণে ঢাকি পেলাই থৈ দিছিলোঁ। থৈ পেলাই তাৰপিছত এইখিনি মই আকৌ অলপ লৰাই লৈছোঁ। যদি মছলাখিনি জ্বলি যায়, সেইকাৰণে মই এইখিনি অলপ লৰাই দিছোঁ। আৰু এয়া চাওক, এইখিনি কিমান ধুনীয়া হৈছে, খাবলৈও কিন্তু বহুত টেষ্টি হৈছিলে। আৰু মোৰ লাগিছে পানীখিনি অলপ বেছি আছে, সেইকাৰণে মই আকৌ অলপ ঢাকি থৈছোঁ আৰু অলপ শুকাবলৈ দিছোঁ।
আৰু এয়া চাওক এইখিনি শুকাই গ'লগৈ আৰু ইমান ধুনীয়া হৈছে হেৰি চব্জিখিনি খুব ভাল হৈছে, খাবলৈও খুব ভাল হৈছে আৰু দেখিবলৈও চাওকচোন কিমান ধুনীয়া হৈছে। আৰু এতিয়া মই এইটো বাতিত ট্ৰান্সফাৰ কৰি দিম। আৰু এয়া চাওক এইখিনি আপোনালোকে ৰুটিৰ লগতো খাব পাৰে বা ভাতৰ লগতো খাব পাৰে, কিন্তু খাবলৈ যে অতি টেষ্টি হৈছে। এবাৰ আপোনালোকে বনাই চাবচোন, তেতিয়া মানে বনাই খাই পেলাই তাৰপিছত কমেণ্ট কৰিব। বহুত কিন্তু টেষ্টি হৈছিলে। এয়া চাওক আমাৰ তিতা কেৰেলাখিনি ৰেডি হৈ গ'ল। কেনে পাইছে জনাব।